নমস্কাৰ ভিউয়াৰ্স স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল Onlineadda365 লৈ ইয়াত আমি 1000ৰ উপৰিও MCQ আসাম হিষ্ট্ৰীৰ ওপৰত ডিসকাস কৰিম আৰু আমি সেইবোৰ ক্যাটেগৰি ওয়াইজ আমি ভাগ কৰি লৈছোঁ যেনে প্ৰি হিষ্ট্ৰী পিৰিয়ড এনচিয়েন্ট হিষ্ট্ৰী অফ আসাম মিডিয়েভেল হিষ্ট্ৰী অফ আসাম মডাৰ্ণ হিষ্ট্ৰী অফ আসাম আসাম আফটাৰ ইণ্ডিপেণ্ডেন্ট আহিবলগীয়া অসম চৰকাৰৰ সকলো চাকৰিৰ বাবে গুৰুত্বপূৰ্ণ MCQ আৰু আসাম পুলিচ DME DSSৰ বাবে খুবেই গুৰুত্বপূৰ্ণ প্ৰথম কোৱেশ্চনটো হৈছে হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া এট দ্য টাইম অফ সাইনিং দ্য আসাম একৰ্ড আসাম একৰ্ড যেতিয়া সাইন কৰা হৈছিল তেতিয়া ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী কোন আছিল অপশ্যন এ ইন্দিৰা গান্ধী অপশ্যন বি দেৱে গৌডা অপশ্যন চি অটল বিহাৰী বাজপেয়ী অপশ্যন ডি ৰাজীৱ গান্ধী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাজীৱ গান্ধী 2 নম্বৰ প্ৰশ্নটো হৈছে হুইচ ৰিফাইনেৰী ৱাজ এষ্টাব্লিছড ডিউ টু আসাম একৰ্ড অপশ্যন এ গুৱাহাটী অপশ্যন বি বঙাইগাঁও অপশ্যন চি নুমলীগড় অপশ্যন ডি ডিগবৈ অসম একৰ্ডৰ কাৰণে কোনটো ৰিফাইনেৰী স্থাপিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নুমলীগড় ৰিফাইনেৰী 3 নম্বৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোইং কালচাৰেল ইনষ্টিটিউশ্যন ৱাজ বৰ্ন এজ এ ৰিজাল্ট অফ দ্য আসাম একৰ্ড আসাম একৰ্ডৰ পৰিণতিত কোনখন কালচাৰেল ইনষ্টিটিউশ্যন স্থাপিত হৈছিল অপশ্যন এ ৰক গাৰ্ডেন অপশ্যন বি আসাম ষ্টেট মিউজিয়াম অপশ্যন চি ৰবীন্দ্ৰ ভৱন অপশ্যন ডি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ 4 নম্বৰ প্ৰশ্নটো হৈছে এ কমিটি টু ইমপ্লিমেণ্ট ক্লজ 6 অফ দ্য আসাম একৰ্ড ৱাজ লিড বাই আসাম একৰ্ডৰ ক্লজ 6 টু ইমপ্লিমেণ্ট কৰিবলৈ কমিটিটো কোনে নেতৃত্ব দিছিল অপশ্যন এ জাষ্টিছ বি কে শৰ্মা অপশ্যন বি জাষ্টিছ ৰঞ্জন গগৈ অপশ্যন চি জাষ্টিছ পি কে গোস্বামী অপশ্যন ডি জাষ্টিছ মদন বি লোকুৰ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জাষ্টিছ বি কে শৰ্মা 5 নম্বৰ প্ৰশ্নটো হৈছে দ্য হিষ্টৰিক আসাম একৰ্ড ৱাজ চাইনড অন অসম চুক্তি কেতিয়া চাইন কৰা হৈছিল অপশ্যন এ 15 আগষ্ট 1985 অপশ্যন বি 26 জানুৱাৰী 1986 অপশ্যন চি 15 আগষ্ট 1986 অপশ্যন ডি 15 আগষ্ট 1990 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 15 আগষ্ট 1985 6 নম্বৰ প্ৰশ্নটো হৈছে সেন্সাছ ৱৰ্ক ইন আসাম ৱাজ নট কণ্ডাক্টেড ইন দ্য হুইচ ইয়েৰ সেন্সাছ ৱৰ্ক কোনটো বছৰত অসমত হোৱা নাছিল অপশ্যন এ 1971 অপশ্যন বি 1981 অপশ্যন চি 1991 অপশ্যন ডি 1961 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1981 মোৰ প্ৰশ্নটো হৈছে দ্য এণ্টি ফৰেন কেম্পেইন ৱেৰ স্পেয়াৰহেডেড বাই দ্য অল আসাম ষ্টুডেণ্টছ ইউনিয়ন হুইচ ৱাজ লিড বাই অপশ্যন এ প্ৰফুল্ল কুমাৰ মহন্ত অপশ্যন বি সমুজ্জ্বল ভট্টাচাৰ্য অপশ্যন চি দীপাংকৰ কুমাৰ নাথ অপশ্যন ডি শংকৰজ্যোতি বৰুৱা এইটো হৈছে অপশ্যন এ প্ৰফুল্ল কুমাৰ মহন্ত 8 নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়েৰ দ্য আসাম মুভমেণ্ট ষ্টাৰ্টেড আসাম মুভমেণ্ট কেতিয়া ষ্টাৰ্ট হৈছিল অপশ্যন এ 1947 অপশ্যন বি 1979 অপশ্যন চি 1981 অপশ্যন ডি 1985 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1979 9 নম্বৰ প্ৰশ্নটো হৈছে ইন 1973 দ্য কেপিটেল অফ আসাম ৱাজ শিফটেড ফ্ৰম শ্বিলং টু দিছপুৰ হু ৱাজ দ্য চিফ মিনিষ্টাৰ অফ আসাম এট ডেট টাইম 1973 যেতিয়া শ্বিলঙৰ পৰা দিছপুৰলৈ অসমৰ ৰাজধানী স্থানান্তৰিত কৰা হৈছিল তেতিয়া অসমৰ মুখ্যমন্ত্ৰী কোন আছিল অপশ্যন এ শৰৎচন্দ্ৰ সিনহা অপশ্যন বি প্ৰফুল্ল মহন্ত অপশ্যন চি গোলাপ বৰুৱা অপশ্যন ডি বিমলা প্ৰসাদ চলিহা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ শৰৎচন্দ্ৰ সিনহা 10 নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়েৰ দ্য কেপিটেল অফ আসাম ৱাজ শিফটেড ফ্ৰম শ্বিলং টু দিছপুৰ অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ কোনটো বছৰত স্থানান্তৰিত কৰা হৈছিল অপশ্যন এ 1950 অপশ্যন বি 1955 অপশ্যন চি 1971 অপশ্যন ডি 1973 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1973 11 নম্বৰ প্ৰশ্নটো হৈছে হুৱেন ৱাজ মিজোৰাম ছেপাৰেটেড ফ্ৰম আসাম মিজোৰাম অসমৰ পৰা কেতিয়া পৃথক হৈছিল অপশ্যন এ 1954 অপশ্যন বি 1972 অপশ্যন চি 1948 অপশ্যন ডি 1964 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1972 12 নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়েৰ দ্য অল বড়ো ষ্টুডেণ্টছ ইউনিয়ন এপছু ৱাজ ফৰ্মড বড়ো ষ্টুডেণ্ট ইউনিয়ন এপছু কেতিয়া গঠিত হৈছিল
অপশ্যন এ 1962, অপশ্যন বি 1967, অপশ্যন চি 1987, অপশ্যন ডি 1979। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1967। 13 নম্বৰ প্ৰশ্নটো হৈছে ৰাণী গাইদুল্লা, এ ফেমাছ কেৰেক্টাৰ অফ ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স মুভমেণ্ট, বিলং টু হুইচ ট্ৰাইব? অপশ্যন এ দ্য লালুং ট্ৰাইবছ অফ আছাম, অপশ্যন বি দ্য নাগা ট্ৰাইবছ অফ আছাম, অপশ্যন চি দ্য কছাৰী ট্ৰাইবছ অফ আছাম, অপশ্যন ডি দ্য কাৰ্বি ট্ৰাইবছ অফ আছাম। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি দ্য নাগা ট্ৰাইবছ অফ আছাম। 14 নম্বৰ প্ৰশ্নটো হৈছে হুইচ ষ্টেট ৱাজ ছেপাৰেটেড ফ্ৰম আছাম ইন 1963? অসমৰ পৰা কোনখন ৰাজ্য ছেপাৰেট হৈছিল 1963? অপশ্যন এ নাগালেণ্ড, অপশ্যন বি মেঘালয়, অপশ্যন চি ত্ৰিপুৰা, অপশ্যন ডি মণিপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নাগালেণ্ড। 15 নম্বৰ প্ৰশ্নটো হৈছে আছাম লেংগুৱেজ বিল ৱাজ পাছড ইন দ্য ইয়েৰ? অপশ্যন এ 1940, অপশ্যন বি 1950, অপশ্যন চি 1960, অপশ্যন ডি 1970। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1960। 16 নম্বৰ প্ৰশ্নটো হৈছে আছাম বিকাম এ কনষ্টিটুৱেণ্ট আছ ষ্টেট অফ ইণ্ডিয়া ইন দ্য ইয়েৰ? অপশ্যন এ 1947, অপশ্যন বি 1948, অপশ্যন চি 1949, অপশ্যন ডি 1950। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1950। 17 নম্বৰ প্ৰশ্নটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ? গুৱাহাটী ইউনিভাৰ্চিটিখন কেতিয়া স্থাপিত হৈছিল? অপশ্যন এ 1947, অপশ্যন বি 1948, অপশ্যন চি 1949, অপশ্যন ডি 1950। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 1948। দ্য নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেলৱে NFR ৱাজ ছেট আপ ইন দ্য ইয়েৰ? অপশ্যন এ 1958, অপশ্যন বি 1956, অপশ্যন চি 1962, অপশ্যন ডি 1969। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1958। 19 নম্বৰ প্ৰশ্নটো হৈছে দ্য আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন APSC ৰেগুলেশ্যন ৱাজ প্ৰমুলগেটেড ইন এক্সাৰচাইজ অফ দ্য পাৱাৰ্ছ ইন হুইচ ইয়েৰ? অপশ্যন এ 1947, অপশ্যন বি 1950, অপশ্যন চি 1951, অপশ্যন ডি 1960। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1951। 20 নম্বৰ প্ৰশ্নটো হৈছে আফটাৰ দ্য ডিমাইজ অফ ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম গোপীনাথ বৰদলৈ ইন 1950s দ্য ছেকেণ্ড চিফ মিনিষ্টাৰ ৱাজ? অপশ্যন এ BP চলিহা, অপশ্যন বি BR মেধি, অপশ্যন চি শৰৎ চন্দ্ৰ সিনহা, অপশ্যন ডি MM চৌধুৰী। অসমৰ প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈৰ মৃত্যুৰ পিছত দ্বিতীয়জন মুখ্যমন্ত্ৰী অসমৰ কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি BR মেধি, বিষ্ণুৰাম মেধি। 21 নম্বৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম? অসমৰ প্ৰথম মুখ্যমন্ত্ৰীজন কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গোপীনাথ বৰদলৈ। আজিলৈ ভিডিঅ'টোত ইমানেই আছিল আৰু ইয়াতে জনাই থওঁ যে আগন্তুক দিনত এই চেনেলটোত আপোনালোকে ইংলিছ গ্ৰামাৰৰ ৰিজনিং কোৱান্টিটেটিভ এপ্টিটিউড ভকেবুলাৰী আৰু মেথামেটিক্স এই সকলোখিনি টপিকৰ ওপৰত ভিডিঅ' পাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব। ধন্যবাদ।